Hi everyone, welcome back to my YouTube channel. Aji goi asu Morigaon town pura 4 kilometer durot CHARAN BEEL uddan loi. Ahok apunalo sokoluke CHARAN BEEL uddan kon dekhabole olop chesta koru. Notunke bonahe ase, itale opening koa nai. Jikhini pam apunalokok dekhabole chesta koru. বন্ধু সকল বর্তমান ইটা পালোহি দিয়ক CHARAN BEEL উদ্যান এখনে CHARAN BEEL উদ্যানৰ মেইন গেট খন বহুত ধুনিয়া বনাহে আছে এটো টিকেট কাউন্টাৰ হ'ব ইতিয়া হক আপোনালোকক ভিতৰলৈ লৈ যাও গাইস উদ্যানৰ ভিতৰ খুমালো দিয়ক উদ্যানৰ ভিতৰ খুমায়ে ফাস্ট কি দেখা পাইছে বাৰু আপোনালোকে নিশ্চয় নাও দেখা পাইছে এয়া খজাই থৈ দিয়া নাও নহয় দিয়ক এয়া খসা হসি নাও হয় অ ৰব ৰব আপোনালোক কথা এটা জনাই আছো CHARAN BEEL উদ্যান খনত এটা জল প্রকল্প আছে আর আপোনালোকে আহি নাও খেলৰ লগতে সাতৰ খেলৰ প্ৰশিক্ষণ লব পাৰে বহুতো লড়া ছোৱালী ইয়াত প্ৰশিক্ষণ লৈ ন্যাশনাল লেভেলত খেলিবলৈ আগবাঢ়ি গৈছে যি সকল লোকে সাতৰ বা নাও খেলৰ প্ৰতি আগ্ৰহী ইয়াত আহি প্ৰশিক্ষণ লৈ আপোনালোকে সেইটো দিশত আগবাঢ়ি যাবলৈ পাৰিব বন্ধুসকল এতিয়া আপোনালোকক লৈ গৈ আছো নাও খেল আৰু সাতৰ খেল প্ৰশিক্ষণ হোৱা ঠাই দুখলৈ কেমেৰামেন কংকন বৰা হৈতে ইয়ানে কি মই গাইজ চাই থাকক এতিয়া আপোনালোকে গাইজ ইয়াতে সাতৰ খেল আৰু নাও খেলৰ প্ৰশিক্ষণ হয় আপোনালোকে ইয়ালৈ আহি সাতৰ খেল আৰু নাও খেলৰ প্ৰশিক্ষণ ল'ব পাৰিবহি সেই ল'ৰা দুটা চাওক কি ধুনীয়াকৈ নাও চলাই আছে অতি সুন্দৰ মজা লাগিছে গাইজ এতিয়া CHARAN BEEL উদ্যান পাৰ্কখনৰ দৃশ্যটো চাওক কি মনোমোহা দৃশ্য ধুনীয়াকৈ ঘৰবোৰ ৰং কৰিছে আৰু কামবোৰ সম্পূৰ্ণ হোৱা গৈ নাই বনাইহে আছেতো এই ঘৰটোৰ পৰাই নাও কণ্ট্ৰল কৰা হ'ব বহুত ধুনীয়া লাগিছে গাইজ মজা লাগিছে দিয়ক মজা কি ধুনীয়া প্লেচ চাওক অসম প্লেচ গাইজ মোৰ পিছফালে এখন বিলখন সঁচাই মজা লাগি আছে ইভিনিং এতিয়া 4টা বাজিছে মই ইয়াত আৰু সঁচাই বহুত ধুনীয়া লাগিছে মজা বতাহ মাৰি আছে চাওক পাৰ্কখন মোৰ লগত আজি পাৰ্কখনলৈ বন্ধু দুজন আৰু ভাইটি এটা আহিছে এয়া ভাইটি তৰুণ ডেকা এয়া মোৰ বন্ধু দীপজ্যোতি ডেকা আৰু এয়া শচীন বৰা কেনেকুৱা লাগিছে আহি পাৰ্কখনলৈ মৰিগাঁও বনাই আছে নতুন পাৰ্ক ভাল লাগিছে আহি সঁচাই বহুত ভাল লাগিছে হয়নে হেমেকালে ভাল পোৱা গাইজ নেশ্যনেল প্লেয়াৰ এজন লগ পাইছোঁ ইয়াতে গোলাপ ফাংচন দাদা এই গোলাপ ফাংচন দাদাক সুধো আহকচোন কেনেকৈ ইয়াতনো প্ৰশিক্ষণ দিয়া হয় গাইজ এই দাদাজনক সুধো আহকচোন মানে এই CHARAN BEEL পাৰ্কখনৰ ওচৰতে মানে বিলখন আছে ইয়াত হেনো এয়া সাঁতোৰাও শিকোৱা হয় আৰু নাও খেলো পতা হয় দাদা ইয়াত কেনেকৈ আপোনালোকে আলৈ আহি মানে নাও খেল আৰু সাঁতোৰা খেল শিকিব পাৰিব বাৰু মানে কি হয় ইয়াতে আমাৰ 2007 চনতে নেশ্যনেল গেমছ হৈছিলে হয় কেনুইং আৰু কাইকিং আৰু চাইকেলিঙৰো হৈছিলে ত' তেতিয়াৰ পৰাই আমাৰ এই অসমত এইটো কায়াকিং আৰু কেনুইং চেণ্টাৰটো স্থাপন কৰা হৈছিলে আৰু তেতিয়াৰ পৰাই আমাৰ ইয়াৰ পৰাই মানে অসম টীম নেশ্যনেল পৰ্যায়ত পাৰ্টিচিপেট কৰিছে এতিয়ালৈকে আমাৰ 2007 চনৰ পৰা বৰ্তমান 2022লৈকে আমাৰ গ'ল্ড চিলভাৰ ব্ৰঞ্জ এনেকৈ টোটেল আমাৰ 125 মেডেলছ মানে নেশ্যনেল চেম্পিয়নশ্বিপত আমাৰ অসম টীমৰ প্লেয়াৰবিলাকে মানে পাবলৈ সক্ষম হৈছে লগতে মোৰ নেশ্যনেল প্লেয়াৰ হয় আৰু মোৰো মেডেল আছে টোটেল মোৰ এতিয়া 16টা মেডেল আছে বৰ্তমান নেশ্যনেল চেম্পিয়নশ্বিপত ত' আমাৰ অসমত কি হয় মৰিগাঁও জিলাতে হওক মানে বাহিৰৰ ল'ৰা ছোৱালীবিলাকে বহুতে গম নাপায় যে অসমত আমাৰ ইয়াতে এটা কায়াকিং আৰু কেনুইঙৰ চেণ্টাৰ আছে বা ইয়াতে নাও খেল লগতে চুইমিঙৰো মানে ভাল ট্ৰেইনিং হয় ত' মই এটা ক'ব বিচাৰোঁ মানে যিসকলে আমাৰ মৰিগাঁৱৰ লগতে আন শিৱসাগৰ বা ডিব্ৰুগড় বা ওচৰৰ যিমানবিলাক ডিষ্ট্ৰিক্ট আছে সেই মানে ল'ৰাবিলাকে আহি ইয়াতে বিনামূলীয়াকৈ প্ৰশিক্ষণ ল'ব পাৰিব আৰু নেশ্যনেল পৰ্যায়ত অসম টীমো হৈ খেলিব পাৰিব আৰু মেডেল সক্ষম কৰিব পাৰিব লগতে এতিয়া আমাৰ টোটেল 2007 চনৰ পৰা এতিয়ালৈকে 25 প্লেয়াৰ্ছো মানে
ইন্ডিয়ান আর্মি, ইন্ডিয়ান নেভি বা আসাম পুলিশ, BSF এনেকৈ জব পাইছে 25 প্লেয়ার্স। ইয়াত কি বিনামূলীয়াকৈ প্ৰশিক্ষণ দিয়া? হয়, এইটো গভৰ্ণমেণ্টৰ হয়, বিনামূলীয়াকৈ প্ৰশিক্ষণ হয়। গাইছ আপোনালোকে শুনা পাইছে ইয়াত বহুত বিনামূলীয়াকৈ প্ৰশিক্ষণ দিয়া হয়, আপোনালোকৰ কাৰণে বহুত ভাল হ'ব। বিনামূলীয়াকৈ যিহেতু প্ৰশিক্ষণ দিয়া হয়, আপোনালোকে ইয়াত আহি পৰা শিকিব পাৰিব নাও খেল আৰু সাঁতোৰা। ধন্যবাদ দাদা। গাইছ শুনা পালে হয়তো গোলাপ ফাংচন দাই ক'লে, গোলাপ ফাংচন দা নেশ্যনেল প্লেয়াৰ হয়, 16ডাল মেডেল পাইছে এয়া সাঁতোৰ খেলৰ ওপৰতে আৰু নাও খেলৰ ওপৰতে। আপোনালোকে চানবিল মৰিগাঁওতে আছে, এই চানবিল পাৰ্কখনলৈ আহি আপোনালোকে সাঁতোৰ খেল আৰু নাও খেল খেলিব পাৰি বিনামূলীয়াকৈ। গাইছ বিনামূলীয়াকৈ আপোনালোক আহিব। এতিয়া ঘৰলৈ যাওঁ আৰু, ঘৰলৈ যোৱাৰ আগতে ভাবিছোঁ কিবা এটা খাই লওঁ বুলি, এতিয়া কিবা এটা খাই লওঁ আৰু খাই লওঁ। মনোহৰ সুইটছ, আৰু আপোনালোকে ভিন্ন ধৰণৰ খাদ্য পাব আহিব এবাৰ হ'লেও। বাই বাই।